আছেনো? আমি আহি আছো এফালে আমাৰ পৰম্পৰা, আমাৰ মানে সমাজৰ প্ৰচলিত নিয়ম অনুসৰি আজি আমাৰ ঘৰ ওচৰ থানৰ গেটতে গোটেই গাঁৱৰ হৈ সকাহ নাভাগ কৰিছে। তাতে গোটেই গাঁৱৰ মানুহ সমবেত হৈছে, আমিও ভাবিলোঁ তালৈকে ওলাই যাওঁ আৰু এতিয়া ওলাই আহি আছোঁ। গতিকে যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, আপোনালোকেও চাই যাব আমাৰ লগতে দিনটোৰ ব্লগটো আজি সিমান। আৰু আমি আহি পাই গৈছোঁহি, আচলতে ঘৰৰ পৰা বেছি দূৰ নহয়, মেইন ৰাস্তাৰ পৰা নামিয়েই এয়া অষ্টভোজদেৱৰ থান। ইয়াতে লিখা আছে এই থানৰ গেটখনৰ তলতেই আজি সকামভাগ পতা হৈছে। আচলতে আমাৰ গাঁৱৰে এগৰাকী মহিলাই সপোন ৰাখিছিল যে আমাৰ এই অষ্টভোজদেৱৰ থানৰ দুয়োকাষে দুজন আচলতে ভকত বুলিয়ে ক'ব পাৰি, ভকত মানে দেৱতা দুজন আছে, আৰু সেই তেওঁলোক দুজনেই সপোনত দেখাইছিল যে ইয়াতে এনেকৈ আমাৰ গোটেই গাঁৱৰ, আচলতে আমাৰ গাঁও বুলিয়ে নহয় ওচৰ পাঁজৰ ওচৰ চুবুৰীয়া যিমানকেইখন গাঁও আছে সকলোকেইখন গাঁৱৰ এনেকৈ বুঢ়ীসকল বুঢ়ী আইতাসকল মানে লগ লাগি এভাগ নাম কীৰ্তন কৰি এভাগ শৰাই সজাই শৰাই ভাঙিবলৈ সপোনত কৈছিল তেওঁক। আৰু আচলতে আমাৰ গাঁওখনত আজি অলপ দিনৰ পৰা বহুতো বেমেজালিৰ সৃষ্টি হৈ আছে, বেমেজালি বুলি নহয় অপায় অমংগল হৈ আছে, নানান অঘটন ঘটি আছে আমাৰ গাঁৱতে। কেইবাজনো আচলতে কেইবাটাও এক্সিডেণ্টত কেইবাজনো লোকে প্ৰাণ হেৰুৱাইছে, অকাল মৃত্যু বুলি ক'ব পাৰি, অকাল মৃত্যু হৈছে। আৰু সেই অকাল মৃত্যু হোৱাৰ বাবে গাঁওখনত কিনো হৈছে নাজানো, আৰু একেটা বছৰতে কেইবাজনো লোক অকাল মৃত্যুত মৃত্যু হোৱাত গোটেই গাঁৱৰ মহিলাসকলে তেওঁৰ সপোনটোকে সঁচা ৰূপত পৰিণত কৰিবলৈ এনেদৰে আজি দিনটো ধাৰ্য কৰিলে। আচলতে সকামভাগ কেতিয়াবাই কৰিব লাগিছিল, কিন্তু গাঁৱতেই বৰদেউতা এজন ঢুকোৱাৰ বাবে সকামভাগ পষ্টপন হ'ল, মানে পাছলৈ আনিবলগীয়া হ'ল। আৰু সেয়ে আজি দিনটো নিৰ্ধাৰণ কৰি সকলো গোটেই পাঁচ ছখন গাঁওবাসীয়ে লগ লাগি আজি সকামভাগ অনুষ্ঠিত কৰিছে। আৰু মই যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ এইফালে আমাৰ অষ্টভোজদেৱৰ থানৰ তলতে এনেকৈ সিংহ দুজনা আছে দুয়োকাষে, তেওঁলোকৰ তলতে এনেকৈ ধূপ চাকি আৰু তামোল পাণ অৰিহণা আগবঢ়াইছে। আৰু এইফালে ৰাস্তাতে যিহেতু পাতিব লগা হৈছে সেইফালে দুয়োকাষে গোপিনী বহিছে, মাজতো এনেকৈ এলাইন দি দিছে বহিবৰ বাবে। এয়া গোপিনীসকলে এতিয়া চাহ খাইছে যিহেতু নাম কীৰ্তন কৰি শেষ হ'ল। আমি আহোঁতেই আচলতে শেষভাগ নাম লৈ আছিলে আৰু শেষ হ'লত এতিয়া চাহ দিছে, এয়া চাহ খাইছে সকলোৱে। তাৰপাছত প্ৰসাদৰ শৰাই আগবঢ়োৱা আছে, গতিকে শৰাই ভাঙিব লাগিব। আৰু যিমান পাৰোঁ আপোনালোকক মই দেখাই যাম, আপোনালোকে চাই যাওক, দেখিছে নহয় কিমান বুঢ়ীসকল গোট খাইছে। আৰু আজি আচলতে পৰিৱেশটো সঁচাকৈয়ে বহুত ভাল লাগিছিলে চাবলৈ, দেখিবলৈ। এনেকৈ ইমানখিনি বুঢ়ীহঁত একেলগে আচলতে লগ পাবলৈ টান হয়, ক'তো দেখা নাযায়। ঘৰতে সকাম এটা কৰিলেও ইমান বুঢ়ীহঁতক লগ পাব নোৱাৰি, গাঁৱৰ ওচৰ পাঁজৰ বা গাঁৱৰ বুঢ়ীহঁত থাকে বাৰু, বেলেগ গাঁৱৰ মানে বুঢ়ীসকলক লগ পাব নোৱাৰি, কিন্তু আজি অনুষ্ঠানটোত ওচৰৰ তিনিখন চাৰিখন বা পাঁচখনমান গাঁৱৰ বুঢ়ীহঁত লগ লাগি অনুষ্ঠানভাগ পতা হৈছে। সেইবাবে চাই খুব ভাল লাগিছে। আৰু সেইগৰাকী ৰূপজ্যোতি খুৰী, তেওঁ চাহ দিছে মানুহক। আৰু এইফালে প্ৰসাদ খাবৰে হ'ল, এইফালে পাত দিছে আৰু তাৰপাছতে প্ৰসাদ দিব। প্ৰসাদ দিয়াৰ পাছতেই আজি আমাৰ সকামভাগ শেষ হ'ব। আৰু আচলতে আজি ৰাতিলৈও তাত নামৰ পাৰ্টি আছে, নামৰ টোকাৰী আছে, মানে আমাৰ গাঁৱতে এটা টোকাৰী দল আছে, টোকাৰী মানে দিহানামৰ দল, তেওঁলোকে ৰাতিলৈ নাম পৰিৱেশন কৰিব। তেওঁলোকেও আজি ইয়াতে জাননী কৰি দিয়া হৈছে যাতে ৰাতিলৈ তেওঁলোকে নাম পৰিৱেশন কৰিব পাৰে, আৰু সেইবাবে সোনকালে সকামভাগ কৰি আজৰি হৈছে। আৰু হৈ চব ঘোৰাঘুৰি গৈ আকৌ খাই বৈ যিহেতু ৰাতিৰ কাৰণে আজৰি হৈ আহিব লাগিব। আমি বাৰু মই চাগে আহিব নোৱাৰিম, কাৰণ মৰমক এৰি ৰাতি আহিবলৈ দিগদাৰ, আৰু লগতে লৈ আহিবলৈও ৰাতি এতিয়া ঠাণ্ডাও পৰিছে, গতিকে বেছিদিন হোৱাই নাই বেমাৰৰ পৰা উঠা, সেয়ে তাইক লৈ নাযাম বুলি ভাবিছোঁ। আৰু এতিয়া প্ৰসাদ খাবই হৈছে, আৰু প্ৰসাদ দি ৰান্ধনীসকলে সেৱা লৈছে, তাৰপাছতে আজি প্ৰসাদ খাম আৰু সকামভাগো শেষ হ'ব। আৰু আজি এই সকামভাগত এই সেৱাতে যাতে গাঁওখনৰ সকলো অপায় অমংগল দূৰ হয়, ক'ৰ দুখ ৰোগ ব্যাধি সকলো দূৰ হ'ব লাগে, দুখ দুৰ্গতি অপায় অমংগলৰ পৰা গাঁওখনক উদ্ধাৰ কৰিব লাগে, লগতে যিসকলৰ অকাল মৃত্যু হৈছে তেওঁলোকৰ আত্মায়ু সৎগতি পাব লাগে, ইয়াকে কামনা কৰা হৈছে। সকলো গাঁওবাসীয়ে প্ৰাৰ্থনা জনাইছে যাতে এনেদৰে আৰু অকাল মৃত্যু কাৰো নহওক। সেয়াকে আচলতে সেয়াই আছিলে আজি দিনটোৰ। কেইবাদিনো ব্লগ বনোৱা নাই, ভাবিলোঁ আজিৰ আমাৰ এই
সকাম ভাগতে আপোনালোকৰ বাবে এটা ব্লগ প্ৰস্তুত কৰোঁ আৰু আপোনালোককো দেখাই দিওঁ যে আমাৰ নিয়মত আচলতে বুঢ়ীসকলৰ এনেকুৱা অনুষ্ঠানবোৰ কেনেকৈ পতা হয়। হয়তো আপোনালোকৰ ঠাইতো এনেকুৱা ধৰণৰ নিয়ম কৰা হয়, কিন্তু আমাৰ এই নিয়মটো অকণমান ব্যতিক্ৰম, কাৰণ যিহেতু সপোনত দেখি কৰিবলৈ আগবাঢ়িব লগা হ'ল, সেইবাবে এনেদৰে কৰিব লগা হৈছে। আৰু এয়া আকৌ এবাৰ দেখাই দিওঁ বুলি ভাবিলোঁ, কিমান মানুহ হৈছে আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে। গতিকে সকাম ভাগৰ মহত্বটো বুজিছেই চাগে মানুহখিনি দেখিয়ে। এয়া ইফালে বুঢ়ীহঁত বহি আছে, আগলৈকে আছে, এয়া আচলতে দীঘলীয়াকৈ বহিব লগা হৈছে। সেই তাতে মুধতে মেইন বুঢ়ীসকল বহিছে, যিসকল ভিতৰ প্ৰক্ৰিয়া বুলি কয় আচলতে তেওঁলোক ইয়াতে বহিছে, বাকীসকল এনেকৈ দুই কাষে লাইন লাইন হৈ বহিছে, দেখিছেই নহয় আৰু। ইয়াত তেওঁলোকে ইফালে বহিছে আৰু সকলোৱে আচলতে নিজৰ গাঁওখনৰ অপায় অমংগল দূৰ কৰিবলৈ, দুখ দুৰ্গতি দূৰ কৰিবৰ কাৰণে যিমান পাৰে চেষ্টা কৰিছে, মানে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে। আৰু ইয়াতে ৰ'দ বতাহ বৰষুণ বুলিবলৈ নাই আৰু গৰম ঠাণ্ডা বুলিবলৈ নাই, সকলোৱে কষ্ট স্বীকাৰ কৰি গাঁওখনৰ কাৰণে, মানে গাঁওখনৰ দুখ দুৰ্গতি নাইকিয়া কৰি অপায় অমংগল দূৰ হৈ যাতে গাঁওখন মংগলময় সেইকীয়া কামনা কৰিছে। আৰু বেছি দেখাই নাথাকোঁ, যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু আপোনালোকেও যিহেতু অলপ বুজি পাইছেই চাগে, আমাৰ সকাম খাই হৈ গ'ল, আমি এতিয়া ঘৰাঘৰি আহিছোঁ। বুঢ়ীহঁত আহিব হোৱা নাই বাৰু, আমি অলপ সোনকালে আহি দিলোঁ কাৰণ মৰমে খুব আমনি কৰিছে তাত, মানে আমনি নহয়, তাইক খেলিবলৈ লাগে, ঘূৰি ফুৰিবলৈ লাগে, বুঢ়ীহঁতৰ মাজলৈ গুচি গুচি গৈছে, সেইকাৰণে তাইক মই খৰকৈ লৈ আহিছোঁ ঘৰলৈ। মাহঁত আহি থাকিব লাহে দিয়ে, আৰু কিছুমান কিছুমান আহিছে বাৰু এইফালে চাগে, ইমানখিনিকে ক'লোঁ।